এগৰাকী নৃত্যশিল্পী। আদি কৰি জীৱ যত যাৰ নৃত্যৰ শৈলীত মুগ্ধ এতিয়া অগণন লোক। ৰাম ৰাম মায়া হৈ জামাজে আছয় ঘুমতি যায়। শিল্পীগৰাকীৰ নৃত্যৰ জৰিয়তে জিলিকি উঠিছে সমগ্ৰ তিনিচুকীয়া জিলা। হয়, আজি আমি ক'ব বিচাৰিছোঁ তিনিচুকীয়া জিলাৰ এগৰাকী নৃত্যশিল্পীৰ কথা। নাম তাই উৰ্মি সোণোৱাল। নৃত্য সংগীত চৰ্চাৰ উপৰিও অভিনয়ৰ প্ৰতিভাৰে জিলিকিছে ডাঙৰী উৰ্মি সোণোৱাল। শৈশৱৰে পৰা সংগীত চৰ্চা কৰি অহা উৰ্মীয়ে পৰৱৰ্তী সময়ত সত্ৰীয়া নৃত্যত নামভৰ্তি কৰি নৃত্য ভাৰতী অধীনত বিশাৰদ ডিগ্ৰী লাভ কৰিছিল। উৰ্মীৰ ঘৰ হৈছে উজনি অসমৰ তিনিচুকীয়া জিলাৰ ডাঙৰী সেউজীয়া গ্ৰাম্য ভূমি মেগেলা গাঁৱত। সংগীত চৰ্চাৰ অধিকাৰী ৰমেন সোণোৱাল আৰু মমী সোণোৱালৰ সুযোগ্য কন্যা উৰ্মি সোণোৱাল নামৰ এইগৰাকী ছাত্ৰীয়ে একেলগতে সত্ৰীয়া নৃত্য, সৃষ্টিশীল নৃত্য, আধুনিক নৃত্য, কণ্ঠদান আৰু নাটক লগতে অভিনয় কৰি জিলাখনৰ বিভিন্ন ঠাইৰ বিহু মঞ্চ আৰু বহুতো অনুষ্ঠানত প্ৰথম আৰু দ্বিতীয় স্থান দখল কৰি অজস্ৰ প্ৰশংসা পত্ৰ বুটলি অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। সমান্তৰালভাৱে এই বৰ্ষত হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ লকডাউন সময়ছোৱাত পিতৃৰ তত্বাৱধানত ঘৰতে সংগীত চৰ্চা অব্যাহত ৰখা উৰ্মীয়ে ভৱিষ্যতে অভিনেত্ৰী হোৱাৰ সপোন ৰচিছে। গানো গাওঁ কেতিয়াবা, তাৰে অকণমান মই গাই শুনাব বিচাৰিছোঁ। নদী মাথোবই কালৈ কোনৰয় বাধা দি ৰাখিব কোনে, নদী মাথোবই কালৈ কোনৰয় বাধা দি ৰাখিব কোনে। মই প্ৰস্তুতি বাৰ কণ্ঠৰ এটি নাটকৰ সংলাপ ক'বলৈ বিচাৰিছোঁ। যদি পাৰা মাত্ৰ এবাৰ এবাৰ মোলৈ মনত পেলাবা, আৰু যদি পাৰা নিজকে নিজে সুধিবা, সপোন দেখাটো যদি পাপ নহয়, সপোনবোৰক নিজৰ কৰি লোৱাটো কি ধৰণৰ পাপ, এয়া কি ধৰণৰ সামাজিক নিয়ম? মই জানো তুমি উত্তৰ নোপোৱা, তথাপিও নিজকে নিজে সুধিবা। জানি অন্তত মোৰ ভাল লাগিব যে কোনোবাই অন্তত মোৰ কাৰণে উৰ্মীৰ জীপাল সপোন যেন ভৱিষ্যতে বাস্তৱত পৰিণত হৈ তাকেই কামনা আমাৰ অসম টুডেৰ পৰিয়ালৰ তৰফৰ পৰা। মোৰ নাম উৰ্মি সোণোৱাল, মই ডাঙৰী মেগেলা গাঁৱত থাকোঁ। মই নৃত্যৰ লগত মই সৰুৰ পৰাই জড়িত, ক্লাছ 3-4 পৰাই মই নৃত্য কৰি আহিছোঁ। মোৰ পাপা মা দুয়োটাও মোক সহায় কৰি আহে। ডান্সৰ স্কুলতো মোক পাপাই লৈ গৈছিলে সৰুৰ পৰাই। মই ডাঙৰ হৈ ভৱিষ্যতে এগৰাকী অভিনেত্ৰী হ'ব বিচাৰোঁ। কোন মঞ্চত আৰু কি কি মানে পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে, কিমান কি কি নাচত
মই বিহু নাচোঁ, সত্ৰীয়া নাচোঁ, সৃষ্টিশীল নাচোঁ, এই তিনিটাই মই নাচোঁ। বিভিন্ন মঞ্চত কি কি পাবলৈ সক্ষম হৈছে? মই মানে বিভাগ মানে প্ৰথম বিভাগ তেনেকৈ পাওঁ আৰু ছেকেণ্ডো পাওঁ, থাৰ্ডো পাওঁ তেনেকৈ। দেউতাও গান গায়? দেউতা গান গায়। তেখেতে সংগীত চৰ্চা কৰে? আপুনি সংগীত চৰ্চা কৰে লকডাউনৰ মাজত? এনেই অকণমান আমাৰ আগত অকণমান গুণগুণাই একলি শুনাব নেকি? তেতিয়াহ'লে মই এই সময়ছোৱাত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সুধা গ্ৰন্থ ভাৰত ৰত্ন, আমাৰ সকলোৱে প্ৰিয় তেখেতৰ মানুহে মানুহৰ বাবে অকণমান গুণগুণাই দিছোঁ। মানুহে মানুহৰ বাবে যদিহে অকণোনে ভাবে, অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া, মানুহে মানুহৰ বাবে। আজি চাওক আমাৰ যিবিলাক ভিতৰুৱা অঞ্চলত এনেকুৱা কিছুমান প্ৰতিভা লুকাই আছে, সেই প্ৰতিভাবিলাকক আপোনালোকে যি ধৰণে আহি অসমটোলৈ যি ধৰণে বিচাৰি উলিয়াইছেহি, তাৰ বাবে আমি মই পিতৃ হিচাপে আপোনালোকক অশেষ অশেষ ধন্যবাদ জাচিছোঁ যে এনেধৰণৰ প্ৰতিভাবোৰক যেন আপোনালোকে আগলৈ আগুৱাই নিব বিচাৰিছে, সেইটো আমি আপোনালোকক পুনৰবাৰ ধন্যবাদ জাচিছোঁ। আপোনাৰ কন্যাক আপুনি কি হ'ব বিচাৰে, মানে ভৱিষ্যতে তাই অভিনেত্ৰী হ'ব বিচাৰে, আৰু কি কি মানে নৃত্যত তেওঁ ডিগ্ৰী এই পৰ্যন্ত কৰিলে? তেখেতে তাই মানে নৃত্য কৰে, নৃত্য সত্ৰীয়া আৰু সৃষ্টিশীল। সদ্যহতে সত্ৰীয় নৃত্যত বিশাৰদ লৈছে দুগুণীন, তাৰপিছত আপোনাৰ সৃষ্টিশীলত পঞ্চম বৰ্ষ চলি আছে। আৰু তেনেধৰণে এতিয়া মই মানে স্কুল কলেজ এই সময়তো বন্ধ, লকডাউন, প্ৰথম সময়তো সৰুতে আচলতে সংগীতত দিয়া হৈছিলে, অলপ খেলি মেলি হৈ গ'ল মাজতে, তাৰপিছত আকৌ নৃত্যলৈ গুচি গ'ল, বৰ্তমান আকৌ সংগীতলৈ ঘূৰি আহিছে আৰু। ঠিক তেনেকৈ ধৰণে মই শিকাই আছোঁ অলপ যিমানটো পাৰোঁ। মোৰো ঠিক তেনেকৈ আনুষ্ঠানিকতা সংগীতত নহ'লেও অলপমানকৈ হ'লেও অলপ শিকাই আছোঁ। তাই অন্ততঃ অকণমান মোৰো অকণমান ভাল লাগে বুলি আৰু পাৰিবি বুলি পেলাই ক'লোঁ আৰু। ঠিক তেনেকুৱা ধৰণে এতিয়া গাবলৈ চেষ্টা কৰি আছে, তেনেকুৱা ধৰণে আগবাঢ়ি গৈ আছে ভৱিষ্যত। লকডাউনত কি কি চলি আছে আপোনালোকৰ? এই লকডাউন সময়ছোৱাত তাই বৰ্তমান এইবাৰ মানে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছে, প্ৰথম বিভাগত এডমিশ্যন হ'ল। এই সময়ছোৱাততো নকলেও চবে জানেই, সদ্যহতে মানে স্কুল কলেজ চব বন্ধই হৈ আছে। এই সময়ছোৱাত মানে অকণমান সময় হ'লে সংগীতৰ ফালে মনোযোগ দিবলৈ মই অকণমান চেষ্টা কৰাই আছোঁ। ঠিক তেনেকুৱা ধৰণে কৰিছে, তেনেকুৱা ধৰণে এতিয়া দুই এটা গান গাই আছে ফেচবুকতো, দুইটামান পাব ৰমেন সোণোৱালৰ যিটো পেজত, যদি চাব বিচাৰে আপোনালোকে পাব। তেনেকুৱা ধৰণে আগবাঢ়িছে ভৱিষ্যত তাৰ মানে সংগীত, নৃত্য আৰু অভিনয়ত এই তিনিটা দিশত মানে নিজকে আগুৱাই নিম বুলি ভাবে। এতিয়া কিমানখিনি সফল হয় ৰাজৰ আশীৰ্বাদ লাগিব সেয়াই আৰু। কেমেৰা পাৰ্চন সুৰজিতৰ সৈতে ডুমডুমাৰ পৰা সুৰেণ ৰাজকাষ্টৰ ৰিপৰ্ট, অসম টুডে।